গাইজ, গুড মৰ্নিং। ধৰিত্ৰী ব্লগছলৈ আপোনালোকক পুনৰ পৰা স্বাগতম জনাইছোঁ। এতিয়া বাজিছে ৰাতিপুৱা 5টা আৰু মই উঠি ল'লোঁ। উঠি পেলাই এইফালে একাপ ব্লেক কফি বনাই লৈছোঁ, তো তাকে খাবলৈ লৈছোঁ। আজি ভিডিঅ'টো এনেকৈ আৰম্ভ কৰিছোঁ আৰু কি কি কৰোঁ আপোনালোকক আজি দিনটোলৈ দেখুৱাম। চ' চাই থাকক ভিডিঅ'টো। আজি যিহেতু ছানডে, সেইকাৰণে অকণমান বজাৰলৈ যাওঁ। তো এইফালে ওলাই আহিলোঁ বজাৰলৈ বুলি, তাৰপিছত এইফালে এটিএমৰ পৰা দুটকামান পইচা উলিয়াই ল'লোঁ আৰু। তাৰপিছত এইফালে পালোহি, দেখিছেনে, পূৰা ছানডে বজাৰ, পূৰা ডাঙৰকৈ বহে ইমূৰৰ পৰা সিমূৰলৈ। তো ইয়াতে আমি ৰখিলোঁ। ৰখি মেলি ইয়াৰ পৰা ঢেকীয়া লৈ ল'লোঁ, ঔটেঙা লৈ ল'লোঁ, যিহেতু বিচাৰি আহিছিলোঁ বেলেগ, কিন্তু লৈ ল'লোঁ সেইকেইটাই আৰু। তাৰপিছত এতিয়া গুচি আহিলোঁ। আহি পাই ইয়াতে পালোহি আম, আম দেখিলে খাম নহয় জানো। চ' লেঙেৰা আম লৈ ল'লোঁ। তাৰপিছত এইফালে এতিয়া আম চাম লৈ মেলি আৰু ৰুমলৈ পোনাই দিছোঁ আৰু। এইফালে আহিলোঁ, এইফালে আম ল'লোঁ, এইফালে ঢেকীয়া, বেঙেনা, ভাতকেৰেলা, ঔটেঙা, ভেন্দি কেইটামান, এইবিলাকে ল'লোঁ আৰু। দুই এটা মানুহৰ কাৰণে বেছি লৈয়ো লাভ নাই। তাৰপিছত এতিয়া এটা ৰেচিপি বনাব লৈছোঁ। তাৰ কাৰণে মই মচুৰ দালি পূৰা ৰাতিয়ে তিয়াই থৈ দিছিলোঁ। এইফালে মই ফইল পেপাৰত মচুৰ দালিখিনি দি দিলোঁ। আপোনালোকে কলপাতো ব্যৱহাৰ কৰিব পাৰে। নহৰু, আদা, জলকীয়া আৰু নিমখ দি দিলোঁ। আৰু এইফালে অকণমান মিঠাতেল দি দিলোঁ। ইয়াত অকণমান পানীও দি দিলোঁ দেই, দেখুৱাব নহ'ল। তাৰপিছত এইখিনি মই ফইল পেপাৰখনত পূৰা পেক কৰি ল'ম। তাৰপিছত এটা পেনত এইখিনি মই ইলুটি সিলুটিকৈ গৰম কৰি ল'ম পূৰা। তাৰপিছত আৰু ঢাকনি মাৰি থৈ দিম। ঢাকনি মাৰি এনেকৈ ওলোটাই থাকিম কিন্তু দেই, পাহৰি নাযাব। তাৰপিছত এয়া আমাৰ ৰেডি হৈ গৈছে আৰু। এতিয়া মই খুলি পেনে চাই লওঁ সিজিছে নাই অকণমান হ'লেও। আৰু এয়া আমাৰ পূৰা ধুনীয়াকৈ সিজি গৈছে। আৰু এতিয়া মই প্লেট এখনত উলিয়াই ল'ম। তাৰপিছত ইয়াতে মই পিঁয়াজ কাটি দিম আৰু লগতে অকণমান মিঠাতেলো দি দিম। তাৰপিছত ইয়াতে মই অকণমান নেমু চেপি দিম। আপোনালোকে নেমু চেপিব পাৰে, নেচেপিলেও হৈ যায়, কিন্তু মই নেমু অকণমান চেপি দিছোঁ। তাৰপিছত এইখিনি ধুনীয়াকৈ পূৰা পিটিকা কৰি ল'ম। আৰু এয়া আমাৰ মচুৰ দালিৰ পিটিকা একদম ৰেডি। বহুত ভাল লাগে এনেকৈ বনাই, খাবচোন আপোনালোকে। আৰু লগতে আমাৰ কি কি বনিছে দেখুৱাই দিছোঁ। এইফালে ভাত কেৰেলা ফ্ৰাই, আলু ফ্ৰাই, ভেন্দি ফ্ৰাই, তাৰপিছত এইফালে কণী, আৰু এইফালে আছে আমাৰ ঔটেঙা আৰু ঢেকীয়াৰ জোল। তাৰপিছত এতিয়া মই অকণমান মচুৰ দালিৰ পিটিকাটো খাই চাওঁচোন কেনেকুৱা হৈছে। বহুত টেষ্টি হৈছে অ'। ভাতটো মজাকৈ খাই ল'লোঁ। আচলতে আমাৰ কালি মাংস খোৱা হ'ল ন, সেইকাৰণে আজি আকৌ নিৰামিষ খোৱা হ'ল। আজি ছানডে বুলি আচলতে মাছ মাংস তেনেকৈ খোৱা নাই, যিহেতু সদায় সদায় মাংস খোৱাটো ভাল নহয়। কালি যিহেতু মাংস পৰিছেই পেটত, সেইকাৰণে আজি বোলো নিৰামিষ এনেকৈ বনাই খাওঁ। চ' আজি এনেকৈ বনাই খালোঁ। আপোনালোকেও সেই ৰেচিপিটো ট্ৰাই কৰিবচোন, বহুত ভাল লাগে খাবলৈ। চ' আগলৈ আৰু কি কি কৰোঁ দেখুৱাই আছোঁ। এতিয়া ইভিনিঙত বনাব লৈছোঁ মেংগ' শ্বেক। তাৰ কাৰণে মই আমকেইটা ধুনীয়াকৈ ধুই ল'লোঁ। ধুই পেলাই আমকেইটাৰ বাকলিকেইডোখৰ গুচাই ল'ম। এতিয়া আমকেইডোখৰ কাটি ল'ম। তাৰপিছত মিক্সিত আমকেইডোখৰ দি দিম। আৰু ইয়াতে দি দিম মই গাখীৰ আৰু লগতে দি দিম অকণমান চেনি। তাৰপিছত ইয়াতে দি দিম মই কাজু বাদাম আৰু কাঠবাদামৰ গুড়ি। তাৰপিছত আৰু মিক্সিটো মাৰি এয়া আমাৰ ৰেডি। তো এনেকৈ সজাই ল'লোঁ মই খিচমিচ, কাজু বাদাম দি পেলাই আৰু চকলেট চিৰাপ অলপ দি দিছোঁ। এতিয়া খাই লওঁ। বহুত টেষ্টি, এনেকৈ বনাই খাবচোন, বহুত ভাল লাগে। চ' আজিলৈ ভিডিঅ'টো ইমানতে সামৰি দিছোঁ। ভিডিঅ'টো ভাল লাগিলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। নেক্সট ব্লগত লগ পাম আকৌ। বাই বাই। মই এইখিনি খাই ল'ম। কোনোবা এনেকৈ বনাই খাবলৈ মন গ'লে বনাই খাব।